আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে ৰাজ্যৰ চাৰিখন লোকসভা আসনত কাইলৈ তৃতীয় পৰ্যায়ত হ'বলগীয়া ভোটগ্ৰহণৰ বাবে ৰাজ্যিক নিৰ্বাচন বিভাগ আৰু প্ৰশাসনৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ, বিভিন্ন কেন্দ্ৰত নিৰাপত্তা বাহিনী 200টা কোম্পানী নিয়োগ, ত্ৰিপুৰাৰ পূব ত্ৰিপুৰা আসনখনত কাইলৈ হ'বলগীয়া ভোটগ্ৰহণৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা, গোলাঘাট জিলাৰ উৰিয়ামঘাটৰ পৰা এন এছ এন খাপলাং গোটৰ 4টা উগ্ৰপন্থীক গ্ৰেপ্তাৰ আৰু বেংককত চলি থকা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত অসমৰ শিৱ থাপা আৰু লাভলীনা বৰগোহাঁইৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ। ৰাজ্যৰ চাৰিখন লোকসভা আসনত কাইলৈ তৃতীয় পৰ্যায়ত হ'বলগীয়া ভোটগ্ৰহণৰ বাবে ৰাজ্যিক নিৰ্বাচন বিভাগ আৰু প্ৰশাসনে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। কাইলৈ পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ আৰম্ভ হ'ব। নিৰ্বাচন নিকা আৰু শান্তিপূৰ্ণভাৱে অনুষ্ঠিত কৰাৰ বাবে প্ৰশাসনে ইতিমধ্যে প্ৰয়োজনীয় সকলো ব্যৱস্থাই গ্ৰহণ কৰিছে। নিৰাপত্তাৰ দিশটোত বিশেষভাৱে গুৰুত্ব আৰোপ কৰাৰ লগতে কেতবোৰ কেন্দ্ৰত ৱেবকাষ্টিঙৰো ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে ভোটগ্ৰহণ কেন্দ্ৰবোৰত নিৰাপত্তা বাহিনীৰ 200টা কোম্পানী নিয়োগ কৰা হৈছে। দুৰ্গম তথা ভিতৰুৱা অঞ্চলত স্থাপন কৰা 524টা ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত ভালেসংখ্যক কেন্দ্ৰলৈ ভোটগ্ৰহণকাৰী বিষয়া কৰ্মচাৰী দল কালিয়েই ৰাওনা হৈছে। তৃতীয় পৰ্যায়ত দুৰ্গম তথা ভিতৰুৱা অঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ ভিতৰত ধুবুৰীত সৰ্বাধিক 314টা, বৰপেটাত 140টা আৰু গুৱাহাটী সমষ্টিত 70টা ভোটগ্ৰহণ কেন্দ্ৰ আছে। এই পৰ্যায়ত গুৱাহাটী, ধুবুৰী, কোকৰাঝাৰ আৰু বৰপেটা সমষ্টিত 54গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। ধুবুৰী সমষ্টিত 15গৰাকী, কোকৰাঝাৰত 9গৰাকী, বৰপেটাত 13 আৰু গুৱাহাটী সমষ্টিত 17গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আটাইকেইখন আসনতে 74 লাখৰো অধিক ভোটদাতাই ভোটদান কৰিব। ইয়াৰে 38,15,000ৰো অধিক পুৰুষ ভোটদাতা আৰু 37,61,000ৰো অধিক মহিলা ভোটদাতা আছে। 157গৰাকী তৃতীয় লিংগৰ ভোটদাতাও আছে। এই পৰ্যায়ত গুৱাহাটী সমষ্টিত সৰ্বাধিক 21,78,000ৰো অধিক ভোটদাতাই ভোটদান কৰিব। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে মুঠ 8,577টা কেন্দ্ৰ আৰু 38,000ৰো অধিক বিষয়া কৰ্মচাৰী নিয়োগ কৰা হৈছে। লগতে 436গৰাকী মাইক্ৰ অবজাৰভাৰ নিয়োগ কৰা হৈছে। তৃতীয় পৰ্যায়ত 147টা কেৱল মহিলাৰ দ্বাৰা পৰিচালিত ভোটগ্ৰহণ স্থাপন কৰা হৈছে আৰু ইয়াৰে ধুবুৰীত 29টা, কোকৰাঝাৰত 11টা, বৰপেটাত 28টা আৰু গুৱাহাটীত 79টা এনে কেন্দ্ৰৰ ব্যৱস্থা কৰা হৈছে। এই পৰ্যায়ৰ বাবে মুঠ 125টা আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ আছে। উল্লেখযোগ্য যে তৃতীয় পৰ্যায়ত অসমৰ 4খন আসনৰ লগতে দেশৰ 13খন ৰাজ্য আৰু 2টা কেন্দ্ৰীয়শাসিত অঞ্চলৰ 116টা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। আমাৰ নলবাৰী সংবাদদাতাই জনোৱা মতে জিলাখনৰ দুৰ্গম চহৰ অঞ্চলৰ 51টা ভোটগ্ৰহণ কেন্দ্ৰলৈ কমেও 300 বিষয়া কৰ্মচাৰী কালিয়েই ৰাওনা হৈছে। এই বিষয়া কৰ্মচাৰীসকলক মুকালমুৱাৰ পৰা নাও, মহৰগাড়ী আৰু ট্ৰেক্টৰৰ সহায়ত সংশ্লিষ্ট কেন্দ্ৰসমূহলৈ লৈ যোৱা হৈছে। ইফালে গোৱালপাৰা জিলাৰ 946টা কেন্দ্ৰৰ ভিতৰত দুৰ্গম অঞ্চলত স্থাপন কৰা 68টা কেন্দ্ৰলৈ ভোটগ্ৰহণকাৰী বিষয়া কৰ্মচাৰীৰ দল কালি পুৱা ৰাওনা হয়। কামৰূপ জিলাতো 886টা ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত চৰ অঞ্চলৰ 68টা কেন্দ্ৰলৈ ইতিমধ্যে ভোটগ্ৰহণকাৰী বিষয়া কৰ্মচাৰীৰ দল ৰাওনা হৈছে। 4,000ৰো অধিক ভোটগ্ৰহণকাৰী বিষয়া কৰ্মচাৰী সংশ্লিষ্ট কেন্দ্ৰসমূহলৈ নিবলৈ নাও, গৰুগাড়ী, মটৰচাইকেল আদিৰ লগতে শ্ৰমিকৰো সহায় লোৱা হৈছে। আনহাতে কামৰূপ মহানগৰ জিলাত 80টা কেৱল মহিলাৰ দ্বাৰা পৰিচালিত ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে। তৃতীয় পৰ্যায়ত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকলৰ ভিতৰত গুৱাহাটী সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী কুইন ওজা আৰু কংগ্ৰেছ দলৰ ববিতা শৰ্মা, ধুবুৰী সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী জাবেদ ইছলাম, কংগ্ৰেছৰ প্ৰাৰ্থী আবু তাহেৰ বেপাৰী আৰু AIUDFৰ প্ৰাৰ্থী তথা সাংসদ বদৰুদ্দিন আজমল, বৰপেটা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী কুমাৰ দীপক দাস আৰু কংগ্ৰেছ প্ৰাৰ্থী আব্দুল খালেক অন্যতম। আনহাতে কোকৰাঝাৰ সমষ্টিত গুৰুত্বপূৰ্ণ প্ৰাৰ্থীসকলৰ ভিতৰত BPF দলৰ প্ৰাৰ্থী প্ৰমীলা ৰাণী ব্ৰহ্ম, কংগ্ৰেছ প্ৰাৰ্থী শব্দৰাম ৰাভা, নিৰ্দলীয় প্ৰাৰ্থী তথা সাংসদ নৱকুমাৰ হৰণীয়া আৰু UPPLৰ প্ৰাৰ্থী উৰ্খাও গৌৰা ব্ৰহ্ম অন্যতম। লোকসভা নিৰ্বাচনৰ দিন ঘোষণা কৰাৰে পৰা ৰাজ্যখনত এতিয়ালৈকে 12,68,00,000ৰো অধিক অবৈধ নগদ ধন জব্দ কৰা হৈছে। লগতে প্ৰায় 1.5 কোটি টকা মূল্য সুৰাও জব্দ কৰা হয়। ৰাজ্যিক নিৰ্বাচন বিভাগে জনোৱা মতে এই সময়ছোৱাত 1,73,000 লিটাৰো অবৈধ সুৰা জব্দ কৰা হৈছে। ইফালে তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ হ'বলগীয়া বিভিন্ন সমষ্টিত 4,54,00,000ৰো অধিক টকা আৰু 23,41,000 টকাৰো অধিক মূল্যৰ সুৰা জব্দ কৰা হৈছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা।
লোকসভা নিৰ্বাচনত ভোটদাতাসকলে নিজৰ ভোটদাতাৰ পৰিচয় পত্ৰৰ লগতে আধাৰ কাৰ্ড, পেন কাৰ্ড আৰু চালকৰ অনুজ্ঞাপত্ৰ, পাৰপত্ৰ, বেংক বা ডাকঘৰৰ ফটো সম্বলিত পাছবুক, ফটো সম্বলিত পেঞ্চন নথিকে ধৰি মুঠ 12 বিধ নথি ফটো পৰিচয় পত্ৰ হিচাপে প্ৰদৰ্শন কৰি ভোটদান কৰিব পাৰিব। নিৰ্বাচন আয়োগে প্ৰকাশ কৰা মতে ভোটদাতাসকলে এম জি এনৰেগাৰ জব কাৰ্ড, কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, ৰাজহ খণ্ডৰ অধীনৰ বিভিন্ন কোম্পানী আদিৰ দ্বাৰা জাৰি কৰা পৰিচয় পত্ৰ, সাংসদ বিধায়কসকলে প্ৰদান কৰা চৰকাৰী পৰিচয় পত্ৰ আদি প্ৰদৰ্শন কৰিলেই হ'ব। ইয়াৰ উপৰিও ভোটদাতাসকলে ৰাষ্ট্ৰীয় জনসংখ্যা পঞ্জীয়কৰ অধীনৰ স্মাৰ্ট কাৰ্ড, স্বাস্থ্য বীমাৰ স্মাৰ্ট কাৰ্ড ব্যৱহাৰ কৰিও ভোটদান কৰিব পাৰিব। ত্ৰিপুৰাৰ পুত্ৰিপুৰা লোকসভা আসনখনত কাইলৈ হ'বলগীয়া ভোটগ্ৰহণৰ বাবে কেন্দ্ৰীয় অৰ্ধসামৰিক বাহিনীৰ 5,300 জোৱান আৰু ত্ৰিপুৰা ষ্টেট ৰাইফলছৰ 4,000 জোৱান নিয়োগ কৰা হৈছে। এজন জ্যেষ্ঠ আৰক্ষী বিষয়াই জনোৱা মতে ৰাজ্যখনলৈ কেন্দ্ৰীয় অৰ্ধসামৰিক বাহিনীৰ 28টা কোম্পানী ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। যোৱা 11 এপ্ৰিলৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ দৰে যাতে কোনো ধৰণৰ আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে ৰাজ্যিক নিৰ্বাচন প্ৰশাসন আৰু নিৰ্বাচন আয়োগে সকলো ধৰণৰ ব্যৱস্থাই গ্ৰহণ কৰিছে। মেঘালয় পূব জয়ন্তীয়া পাহাৰ জিলাত যোৱা বছৰৰ 13 ডিচেম্বৰত 16জন শ্ৰমিক আৱদ্ধ হৈ পৰা অবৈধ খনিটোত চলি থকা উদ্ধাৰ অভিযান বন্ধ কৰাৰ বাবে তাত আৱদ্ধ শ্ৰমিকসকলৰ 9টা পৰিয়ালে মেঘালয় প্ৰশাসনক লিখিতভাৱে সন্মতি প্ৰদান কৰিছে। পৰিয়ালসমূহে কৈছে যে যিহেতু প্ৰায় 370 ফুট গভীৰ কয়লা খনিটোত শ্ৰমিকসকল আৱদ্ধ হৈ পৰা প্ৰায় 130 দিন অতিক্ৰম কৰিছে আৰু তেওঁলোকক বৰ্তমান জীৱিত অৱস্থাত উদ্ধাৰ কৰিব পৰাৰ কোনো আশা দেখা পোৱা নাই, সেয়ে পৰিয়ালসমূহে প্ৰশাসনক উদ্ধাৰ বন্ধ কৰাত কোনো আপত্তি নাই বুলি লিখিতভাৱে জানিবলৈ দিছে। উল্লেখযোগ্য যে কয়লা খনিটোত শ্ৰমিকসকলক উদ্ধাৰৰ বাবে চলোৱা অভিযান অব্যাহত ৰাখিবলৈ উচ্চতম ন্যায়ালয়ে জানুৱাৰী মাহৰ 28 তাৰিখে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক নিৰ্দেশ দিয়াৰ পাছত এতিয়াও তাত উদ্ধাৰ অভিযান অব্যাহত আছে যদিও জানুৱাৰী মাহৰ প্ৰথম ভাগতহে কেৱল 2জন শ্ৰমিকৰ মৃতদেহ খনিটোৰ পৰা উদ্ধাৰ কৰিব পৰা গৈছিল। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন পংকজ নন ভট্টাচাৰ্যৰ পৰা। দ্বীপৰাষ্ট্ৰ শ্ৰীলংকাত কালি 8টা ধাৰাবাহিক বোমা বিস্ফোৰণত 200ৰো অধিক লোক নিহত আৰু 450ৰো অধিক লোক আহত হয়। 3টা গীৰ্জা আৰু 3খন বিলাসী হোটেলসহ আন কেইটামান স্থানত সংঘটিত এই বিস্ফোৰণৰ বাতৰিক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত আটাইবোৰ কাকতে বিভিন্ন শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। কাইলৈ লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ত ৰাজ্যৰ গুৱাহাটী, বৰপেটা, কোকৰাঝাৰ আৰু ধুবুৰী সমষ্টিত ভোটগ্ৰহণ কৰা হ'ব। ইয়াৰ বাবে ব্যাপক নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। এই বাতৰিৰ লগতে নিৰ্বাচন কেন্দ্ৰিক অন্যান্য বাতৰিক কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে। কালি ৰাজ্যত অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ অন্ত পৰে। অন্তিম দিনা বিভিন্ন ৰাজনৈতিক দলে সভা সমাৱেশ, ৰোড শ্ব আদিৰে প্ৰচাৰৰ চমক দিয়াৰ বাতৰিকো কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে। আজিৰ অন্যান্য বাতৰিৰ ভিতৰত আছে তামিলনাডুৰ কাৰুপ্পাস্বামী মন্দিৰত কালি পটপিষ্ট হৈ 7জনৰ মৃত্যু, কাইলৈ গুৱাহাটীলৈ ভোট দিবলৈ আহিব প্ৰাক্তন প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিং, ভঠালী উৎসৱৰ সামৰণিয়ে নিজম পৰিণ ৰামদিয়া ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ পংকজ। গোলাঘাট জিলাৰ উৰিয়ামঘাটৰ পৰা আৰক্ষীয়ে এনএছএন খাপলাং গোটৰ 4টা উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা উগ্ৰপন্থী কেইটাৰ পৰা এটা AK-47 ৰাইফল আৰু ভালেমান আপত্তিজনক নথি পত্ৰ জব্দ কৰা হৈছে। বেংককত চলি থকা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত অসমৰ শিৱ থাপা আৰু লাভলীনা বৰগোহাঁই কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। শিৱ থাপাই কালি অনুষ্ঠিত প্ৰি কোৱাৰ্টাৰ ফাইনেল খেলখনত 60 কিলোগ্ৰাম শাখাত কিৰ্গিস্তানৰ ছেটবেক উলুক চাৰিয়াকৰ ব্যৱধানত পৰাস্ত কৰে। আনহাতে কোৱাৰ্টাৰ ফাইনেলত অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁই আজি 69 কিলোগ্ৰাম শাখাত চীনা টাইপে চেন নিয়েন চীনৰ বিৰুদ্ধে খেলিব। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰ অনুযায়ী অহা 24 ঘণ্টাত গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ প্ৰায়বোৰ ঠাইতে বতৰ ঘাইকৈ ডাৱৰীয়া হৈ থাকি কোনো কোনো ঠাইত 2 জাক বৰষুণ দিব পাৰে। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 33 ডিগ্ৰী আৰু সৰ্বনিম্ন 19 ডিগ্ৰী চেলছিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থুৰতে আকৌ পঢ়ি দিছো। ৰাজ্যখনৰ 4টা সমষ্টিত কাইলৈ হ'বলগীয়া লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে ৰাজ্যিক নিৰ্বাচন বিভাগ আৰু প্ৰশাসনৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ। বিভিন্ন কেন্দ্ৰত নিৰাপত্তা বাহিনী 200টা কোম্পানী নিয়োগ। গোলাঘাট জিলাৰ উৰিয়ামঘাটৰ পৰা এনএছএন খাপলাং গোটৰ 4টা উগ্ৰপন্থীক গ্ৰেপ্তাৰ আৰু বেংককত চলি থকা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত অসমৰ শিৱ থাপা আৰু লাভলীনা বৰগোহাঁইৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ। আমাৰ আজিৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।